তো হ্যালো গাইস, নতুন একটা ভিডিওলে স্বাগতম জানাইছো। ফাইনালি আজি আমি হেগল নম্বর প্লেট লগাবলে গাইস। বহুত দিনৰ ৰখা পিছত নম্বৰ প্লেটটো আছিলে, মানে একচুৱেলি লগোৱা নাছিলোঁ মই বহুত দিন হৈ গ'ল। একচুৱেলি লগাই লওঁ বুলি ভাবিছিলোঁ, টেনশ্যনো হ'ব নম্বৰ প্লেট পুলিচে ধৰিলে বাইচান্স নম্বৰ প্লেটটোৰ কথা সুধিব বুলি, সেইকাৰণে আজি নম্বৰ প্লেটটো লগাব আহিছোঁ গাইস। তো গাইস, আমাৰ নম্বৰ প্লেট লগোৱা দাদাৰ ওচৰত আহিলোঁ নম্বৰ প্লেট লগাবলৈ কাৰণে। তো আমি বৰ্তমান ভিডিঅ'ত কি কি কৰি আছো আপোনালোকে চাওকচোন গাইস। এতিয়া বহুত কাম আছে, মানে ইয়াতে অলপ মানে লাইনো নাই, মানে যোনটো মানে নম্বৰ প্লেটটো যোনটো ফুটা কৰিব মানে ড্ৰিল মেচিন দি, সেইটো একচুৱেলি মানে লাইন টু লাইনটো, সেইকাৰণে কি কৰিম আৰু গাইছ। তো অলপ যদি ৱেইট কৰিব লগা আছে, সেইকাৰণে জোখ মাপ লৈ আছে আমাৰ দাদাই। তো আপোনালোকে চাওকচোন ভিডিঅ'ত মই কি কি কৰি আছো গাইছ, আপোনালোকে ভিডিঅ'টো ভালকৈ ৱাচ কৰক। পিছফালে এটা প্লেট পোৱা যায় সেইটো লোক